যেতিয়া আপোনাৰ ঠাণ্ডা লাগিব তেতিয়া ফেনখন নিজে নিজে অফ হৈ যাব, আৰু যেতিয়া আপোনাৰ গৰম হ'ব তেতিয়া ৰুমটো তেতিয়া ফেনখন নিজে নিজে চলি যাব। পানী টেংকি যেতিয়া অভাৰফ্ল' হ'ব এটা বিপ চাউণ্ড কৰিব, আৰু আপোনাৰ ইয়াতে এটা ইণ্ডিকেট কৰি থাকিব যে আপোনাৰ পানী টেংকিটো ভৰ্তি হ'ল, আপোনালোকে চুইচটো মটৰ চুইচটো অফ কৰিব লাগে। মই তেনেদৰে আনুষ্ঠানিক শিক্ষা লোৱা নাই, আচলতে মোৰ আৰ্থিক অৱস্থা ইমান ভাল নহয়। এতিয়া উৎকট গৰম আৰু গৰমৰ দিনত আমাক অতি প্ৰয়োজন হয় ফেনখন, কিন্তু যেতিয়া ফেনৰ বতাহ তীব্ৰ হয় হয়তো মাজনিশা কাৰোবাৰ কাৰোবাৰ ঠাণ্ডা এটা প্ৰভাৱ পৰে বা শীত লাগে, ঠেৰেঙাও লগা দেখিবলৈ পোৱা যায় ঠাণ্ডাত, অতিপাত ঠাণ্ডাত বিশেষকৈ শিশুসকলৰ এই সমস্যা দেখা যায়। কিন্তু এতিয়া আপুনি কষ্ট কৰি ৰাতি টোপনি ভাঙি আচলতে ফেনখন অফ কৰিবৰ বাবে বিচনাৰ পৰা উঠি অহাৰ প্ৰয়োজন নাই, কিয়নো শিৱসাগৰ এজন যুৱকে উদ্ভাৱন কৰিছে এটি বিশেষ যন্ত্ৰ যি অট'মেটিক ফেনখন অন অফ কৰিব। যদি ফেনখনৰ প্ৰয়োজনীয়তা আছে তেতিয়াহ'লে ফেনখন চলি থাকিব, যদি ঠাণ্ডা বেছি হয় বা শীতৰ প্ৰকোপ বৃদ্ধি পায় তেতিয়াহ'লে সি নিজে নিজে আচলতে স্বতঃস্ফূৰ্তভাৱে ফেনখন অফ কৰি দিব। আৰু শিৱসাগৰ অভিজিৎ দুৱৰা নামৰ এজন যুৱকে উদ্ভাৱন কৰিছে এই বিশেষ যন্ত্ৰটো। কেমেৰা পাৰ্চন হিমাংশু নেওগে দেখুৱাইছে এইটো বিশেষ যন্ত্ৰ, আৰু কোনো আনুষ্ঠানিক শিক্ষা নথকাকৈ আচলতে শিৱসাগৰৰ এই অভিজিৎ দুৱৰা নামৰ যুৱকজনে এই বিশেষ যন্ত্ৰটো উদ্ভাৱন কৰিছে আৰু যাৰ নাম দিছে তামচাও। স্বয়ংক্ৰিয়ভাৱে এখন ফেনক অন অফ কৰাৰ এটা বিশেষ মেচিন তৈয়াৰ কৰিছে যিটো গৰমৰ কালত আচলতে বিশেষভাৱে প্ৰয়োজন হ'ব প্ৰতিজন ব্যক্তিক, কিয়নো ঠাণ্ডাৰ প্ৰভাৱ বৃদ্ধি পালে শিশুসকলৰ সমস্যা হয় আৰু শিশুসকলৰ সমস্যা যাতে নহয় বিশেষভাৱে চিন্তা কৰি এই যন্ত্ৰভাৱবিধ নিৰ্মাণ কৰি উলিয়াইছে বা প্ৰস্তুত কৰি উলিয়াইছে অভিজিৎ দুৱৰাই। মই পোনে পোনে কথা পাতিম অভিজিৎ দুৱৰাৰ সৈতে। এটা বিশেষ যন্ত্ৰ নাম দিছে আপুনি তামচাও, প্ৰথমতে কওক ইয়াক কাম কি হ'ব? এইখন হৈছে চেন্সৰ বোৰ্ড, যিবিলাক আমাৰ ধৰক বয়সস্থ মানুহবিলাকে ৰাতি শোৱা সময়ত যে এটা পাঁচনিশা সময়ত ঠাণ্ডা লাগি যায় তেতিয়া কি হৈছে ফেনখন অফ কৰি যাবলৈ অফ কৰিবলৈ যাবলৈ হ'লেও এলাহ লাগে, বা কিছুমান অসুখীয়া মানুহ যিবিলাকে বিচনাৰ পৰা উঠি যাবলৈ কাৰণে এলাহ হয়, সেইকাৰণে এইখন বহুত সেইটো কাৰণে বনোৱা হ'ল চিন্তা কৰি, যাতে অসুখীয়া মানুহবিলাকে বা এনেকুৱা বয়সস্থ মানুহবিলাকে যাতে পিছনিশা উঠি পিনি ফেনখন অফ কৰিবলৈ যাবলৈ অসুবিধা নহয়, তাৰ কাৰণে ঠাণ্ডা লাগিলে এই ফেনখন নিজে নিজে অফ হৈ যাব আৰু গৰম হ'লে ফেনখন নিজে নিজে চলি যাব। তাৰ লগতে ইয়াত বহুতকেইটা ফেচিলিটি এড কৰা হৈছে যিখিনি দৈনন্দিন জীৱনত আমাৰ প্ৰয়োজন হৈ থাকে। শিশু আৰু বৃদ্ধ লোকৰ বাবে বিশেষ সহায়ক হ'ব যন্ত্ৰবিধ, হয় আপুনি কিমান দিন লাগিছে, কিমান সময় প্ৰয়োজন হৈছে নিৰ্মাণ কৰোঁতে? এইটো নিৰ্মাণ কৰোঁতে আচলতে বেছি সময় লগা নাই, চিন্তাটো যেতিয়া কৰিছোঁ সেইটোহে বেছি সময় লাগে, 3-4 মাহমান লাগিলে চিন্তা কৰোঁতে, তাৰপিছত বনাওঁতে আপোনাৰ 1-10 দিনৰ ভিতৰতে কমপ্লিট হৈছে। তেনেকৈ চিন্তা কৰোঁতে কৰোঁতে লাহেকৈ ভাবিলোঁ যে ইয়াৰ লগত আৰু কিছুমান বস্তু এড কৰিব পাৰি, যিবিলাক বস্তু আপোনাৰ সদায় আমাৰ কামত আহি থাকিব সেইখিনি বস্তু এড কৰা হৈছে। ইয়াত কেইবাটাও দেখিছোঁ, ইয়াত আমি যন্ত্ৰ কেইবাটাও দেখিছোঁ, হয় কি কি চিষ্টেম আছে অকল ফেনৰ অফ অন কৰা বাহিৰে আৰু কি কি আপুনি? ইয়াত ধৰক আপোনাৰ 2টা মোড থাকিব, এটা হৈছে এইটো হৈছে নৰ্মেল মোড আৰু এইটো হৈছে টেম্পেচাৰ মোড। আপুনি যদি নৰ্মেল মোডত থাকে ফেনখন আমাৰ যেনেকৈ দৈনন্দিন জীৱনত আমাৰ ঘৰত চলি থাকে তেনেকৈ চলি থাকিব নৰ্মেল মোডত, যদি আমাৰ এই চুইচটো দি দিওঁ ইয়াতে এটা টেম্পেচাৰ শ্ব' কৰিব, ৰুম টেম্পেচাৰটো শ্ব' কৰিব আৰু ৰুম টেম্পেচাৰটো আপুনি ছেট কৰি থ'ব, ছেটিং কৰাৰ লগে লগে যেতিয়া আপোনাৰ ঠাণ্ডা লাগিব তেতিয়া ফেনখন নিজে নিজে অফ হৈ যাব আৰু যেতিয়া আপোনাৰ গৰম হ'ব তেতিয়া ৰুমটো তেতিয়া ফেনখন নিজে নিজে চলি যাব। আৰু ইয়াৰ লগত এড কৰা হৈছে এটা পাৱাৰ পইণ্ট, যিটো পইণ্টৰ পৰা আপুনি যিকোনো ধৰণৰ ইলেক্ট্ৰনিক আৰু ইলেক্ট্ৰিকেল সামগ্ৰী চলাব পাৰিব ইয়াৰ পৰা, আৰু এটা ইনবিল আপোনাৰ ড্ৰিম লাইট ফিটিং কৰা হৈছে যোনটো আপোনাৰ ধৰক জ্বলাই দিলে আপোনাৰ বেলেগ কেনে ইনক্লুড পইণ্ট নালাগে ঘৰত, বেলেগ কেনে হোল্ডাৰ নালাগে, বেলেগ কেনে চুইচ লগাব নালাগে, এইখন জ্বলাই ৰাতি শুব পাৰিব। আৰু ইয়াত এটা এড আছে, আৰু আমাৰ যেনেকৈ পানী টেংকি অভাৰফ্ল'ৰ কাৰণে এটা বেলেগ কেনে চেন্সৰ লগাবলগীয়া হয়, ইয়াত সেই চেন্সৰটো ইয়াত ফিট হৈ আছে, যেতিয়া আপোনাৰ এটা চুইচ দি দিব পানী টেংকি যেতিয়া অভাৰফ্ল' হ'ব এটা বিপ চাউণ্ড কৰিব, আৰু আপোনাৰ ইয়াতে এটা ইণ্ডিকেট কৰি থাকিব যে আপোনাৰ পানী টেংকিটো ভৰ্তি হ'ল, আপোনালোকে চুইচটো মটৰ চুইচটো অফ কৰিব লাগে। তাৰপিছত ইয়াত এটা আৰু এটা সুবিধা আছে, ইয়াতে আপোনাৰ এটা সুবিধা আছে আপোনাৰ USB পইণ্ট এটা আছে ইয়াত, দেখিছেনে, এইটোৰ পৰা আপোনাৰ মোবাইল চাৰ্জ কৰিব পাৰিব বিনা চাৰ্জাৰ লগাই পিনি ইয়াৰ পৰা। প্ৰথম কথা, এটা মেচিন কিন্তু ইয়াৰ কাম অসংখ্য, আমি জানিছোঁ যে অকল এইটো মেচিনে নহয় আপুনি বিভিন্ন প্ৰকাৰৰ যন্ত্ৰপাতি আৱিষ্কাৰ কৰিছে বা উদ্ভাৱন কৰিছে, আনুষ্ঠানিক শিক্ষা ক'ৰবাত লৈছিল নেকি? মই তেনেদৰে আনুষ্ঠানিক শিক্ষা লোৱা নাই, আচলতে মোৰ আৰ্থিক অৱস্থা ইমান ভাল নহয়, সৰুতে যিহেতু মা এখন প্ৰাইভেট স্কুলত চাকৰি কৰে ফৰ্থ গ্ৰেডত, আৰু সেইকাৰণে মোৰ পঢ়িবলৈ ছায়েন্সতে মন আছিলে আৰু ইলেক্ট্ৰনিক্সৰ এনেকুৱা কাৰিকৰী দিশত যাবলৈ মোৰ মন আছিলে, কিন্তু পঢ়াত হ'ল আৰ্টছত পঢ়া হ'ল, গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ আৰ্টছত, আৰু তেনেকৈ আগৰ পৰা খুচৰি খুচৰি বস্তুবিলাকৰ লাগি লাগি বহুতখিনি বস্তু বনোৱা হৈছে ইতিমধ্যে,
আৰু বহুতে তেনেকে সেই উদ্ভাৱক বুলি আজি আজিৰ দিনত চিনি পায় মোক। এটা কথা সুধিম, এই যন্ত্ৰটো যদি কোনো গ্ৰাহকে ক্ৰয় কৰিব বিচাৰে বা যদি বিচাৰে আপোনাক ক্ৰয় কৰিবৰ কাৰণে উপলব্ধ হ'বনে? উপলব্ধ মানে এতিয়া মেনুৱেলি বনাই দিব পাৰিম, আৰু আপোনাৰ এইখিনি বস্তু আচলতে আপোনাৰ পেটেণ্ট আৰু প্লাছ আপোনাৰ ধৰক অকণমান কমাৰ্চিয়েল লুক দি পিনি বনোৱাটো অকণমান প্ৰয়োজনীয় হয়, সেইকাৰণে অকণমান ফাইনেন্সাৰৰ প্ৰয়োজন হৈ আছে। এই ফাইনেন্সাৰৰ লগত যোগাযোগ কৰি থকা হৈছে আৰু যেতিয়া এটা কমাৰ্চিয়েল লুক দিব পৰা যাব তেতিয়া কিনিব পৰা যাব। কিমানমান মূল্য হ'ব বজাৰ মূল্য? এইটো 2000 টকামানৰ ভিতৰতে হ'ব। 2000 টকাত এটা সুন্দৰ এটা মেচিন পাব? হয়। অভিজিত দৰা শিৱসাগৰত ঘৰ। আমি কৈছো যে কোনো আনুষ্ঠানিক শিক্ষা তেওঁ গ্ৰহণ কৰা নাই, কিন্তু আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ তেওঁ যথেষ্ট সংখ্যক যন্ত্ৰ পাতি প্ৰস্তুত কৰিছে বা উদ্ভাৱন কৰিছে, কিন্তু আৰ্থিক অনাটনে আচলতে এইজন প্ৰতিভা সম্পন্ন যুৱকৰ প্ৰচুৰ মেধা সম্পন্ন যুৱকক কিন্তু আগুৱাই যোৱাত বাধাৰ সৃষ্টি কৰিছে। আমি আশা কৰিম যে এই যুৱকজনৰ এই যি উদ্ভাৱন, সেই উদ্ভাৱন বজাৰলৈ আহিলে গ্ৰাহকে সঁহাৰি জনাব আৰু এই যুৱকজনৰ ন ন চিন্তা এইদৰে বৃদ্ধি পায় সমাজত ন ন কিছু যোগান সৃষ্টি আগবঢ়াব বুলি এই মুহূৰ্তত আশা কৰিব পাৰি।